অসম উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ ভুলৰ পৰিণতি ভুগিলে এগৰাকী মেধাৱী ছাত্ৰীয়ে। মনে বিচৰা মহাবিদ্যালয়খনত নাপালে নামভৰ্তিৰ সুযোগ। এগৰাকী মেধাৱী ছাত্ৰী ৰদালী বৰুৱা। ৰদালীৰ সপোন আছিল এটি বিশেষ শিক্ষা অনুষ্ঠানত অধ্যয়ন কৰাৰ, কিন্তু সংসদৰ ভুলৰ বাবেই সেই সপোন পূৰ্ণ হ'ল ৰদালীৰ। মই যেতিয়া কলেজ আহিছোঁ প্ৰথম, তেতিয়া বুকুত একুৰা জুই লৈ আহিছোঁ, যিটো মানে মেট্ৰিকত আশা থাকি গ'ল, আধৰুৱা হৈ ৰ'ল, হায়াৰ ছেকেণ্ডেৰী আনিম বুলি। আৰু তাৰ বাবে কষ্ট কৰিছিলোঁ, শিক্ষাগুৰুসকলেও যথেষ্ট কষ্ট কৰিছিলে, আৰু সেই অনুপাতে মোৰ পৰীক্ষা ভাল হৈছিলে। মই বিশ্বাসত ক'ব পাৰোঁ, মোৰ মেট্ৰিকত যি হৈছিল, মোৰ হায়াৰ ছেকেণ্ডেৰী পৰীক্ষা তাতকৈ বেছি ভালকৈ লিখি থৈ আহিছোঁ। কিন্তু যেতিয়া ৰিজাল্টটো দিলে, মোৰ ৰিজাল্ট আহিছিল 91.8%, সেইটো মই কোনোপধ্যেই কেতিয়াও মানি ল'ব নোৱাৰোঁ, কাৰণ মোৰ পৰীক্ষা ভাল হৈছিলে। সেই বিশ্বাসৰ বাবে মই পুনৰ গোটেইখিনি ৰিচেকিঙো কৰাইছিলোঁ, RTIও কৰাইছিলোঁ, কিন্তু ৰিচেকিঙৰ উত্তৰ তেওঁলোকে একো চেঞ্জ হৈ নাই অহা বুলি ক'লে। আৰু RTI বহি আমি প্ৰায় এসপ্তাহমানৰ আগত পাইছোঁ, তাত আমি দেখিছোঁ লজিক, পলিটিকেল, মানে গোটেইকেইটা বিষয়তে মোৰ বহুতখিনি আশা থাকি গৈছে। শুদ্ধ উত্তৰ লিখিও পৰীক্ষাত নম্বৰ পোৱাৰ পৰা বঞ্চিত হৈ থাকিল ছাত্ৰীগৰাকী। পুনৰীক্ষণৰ আবেদন কৰাৰ পাছত সকলো ঠিকেই আছে বুলি জনোৱা সংসদৰ সচিবগৰাকীয়ে ছাত্ৰীগৰাকীক কি বুজনি দিলে শুনক। মই ভুল হ'লে মই মানি ল'বলৈ সাজু আছোঁ, কিন্তু ভুল মোৰ যিহেতু হোৱা নাই, তাৰপিছত এনেকুৱা কিয় হ'ল? হয় চাইছোঁ, সকলো শুদ্ধ আছে। কণ্ট্ৰলাৰ দুইজনকে লগ কৰিছোঁ, দুইজনে বহুত ভালকৈ ৰেছপন্স দিলে, বহুত ভালকৈ বুজালে, কিন্তু এই বুজনিয়ে মোৰ অন্তৰত জ্বলি থকা জুইকুৰা শান্ত কৰিব নোৱাৰে কেতিয়াও। তেওঁলোকে মোক বহুত উদাহৰণ দিলে যে ষ্টেণ্ডেই সকলো বস্তু নহয়, মই ষ্টেণ্ডৰ কাৰণে লগাও নাই, মোক মোৰ প্ৰাপ্য মাৰ্কছকেইটাহে লাগে। তেওঁলোকে মোক যথেষ্ট বুজালে যে বহুত গণ্য মান্য ব্যক্তিসকলৰ কথা ক'লে, হোমেন বৰগোহাঁইৰ কথা ক'লে, হীৰেণ গোহাঁইসকলৰ ছাৰসকলৰ কথা ক'লে, যে তেওঁলোকেতো ষ্টেণ্ড কৰা নাছিলে, তেনেকৈ মোক বহুতখিনি সান্ত্বনা দিছিলে, কিন্তু সেই মানে যিটো আশানুৰূপ ফল সেইটো মই পোৱা নাই। কিন্তু ছাত্ৰীগৰাকী এইবাৰ আকুৰ গুচ, কিয়নো হাইস্কুল শিক্ষান্ত পৰীক্ষাটো তেওঁৰ সৈতে সংঘটিত হৈছিল একেই বিসংগতি। অভিযোগ দিছিল পিছে আজিকোপতি নাপালে কোনো সুফল, সেয়ে ছাত্ৰীগৰাকীৰ ক্ষোভ। মই মেট্ৰিকৰ পৰা আৰম্ভ কৰিব বিচাৰিম। মই মেট্ৰিকত 96.3% পাইছিলোঁ, আৰু পাঁচটা ছাবজেক্টত মোৰ 98% আহিছিল, কিন্তু মোৰ জিঅ'গ্ৰাফি যিটো আছিল তাত 88 মাৰ্কছ পাইছিলোঁ, কিন্তু মোৰ বিশ্বাস আছিল মই তাত বেছিকৈ পাম, সেইবাবে এই বিশ্বাসৰ বাবে আমি RTI কৰাইছিলোঁ। RTIৰ বাবে যি বহীখন পাইছিলোঁ তাত আমি দেখিছিলোঁ তাত মাৰ্কছ দিয়াত বহুতখিনি বিসংগতি ৰখিছিলে। মোক বহুতখিনিতে পইণ্ট ছিষ্টেমত যিটো মাৰ্কছ আহে তাত মোক দিয়া নাছিলে, তাত মই 6-7 মাৰ্ক ধুনীয়াকৈ পাই আছিলোঁ। শুদ্ধ কৰি আমি সেৱাৰ ওচৰত গৈছিলোঁ, কিন্তু তেওঁলোকে কোনো প্ৰতিক্ৰিয়া নিদিলে। ভাবিছিলোঁ আমি হাইকোৰ্টত যাম, কিন্তু যিহেতু তেতিয়ালৈকে কলেজ আৰম্ভ হৈ গ'ল, আমি মেট্ৰিকতে এৰি দিলোঁ বিষয়টো। উপায়ন্ত হৈ ছাত্ৰীগৰাকীয়ে পিতৃৰ সহায়ত তথ্য জনা অধিকাৰ আইনৰ সহায় ল'লে। তাৰ পাছত সকলো স্পষ্ট, সংসদৰ ভুলৰ বাবেই ছাত্ৰীগৰাকীয়ে পৰীক্ষাৰ বহীত শুদ্ধ উত্তৰ লিখিও নাপালে নম্বৰ। ওলোটাই দিয়া নম্বৰসমূহো কাটি দিয়া হ'ল। ৰিজাল্ট আহিছিল 91.8%, সেইটো মই কোনোপধ্যেই কেতিয়াও মানি ল'ব নোৱাৰোঁ, কাৰণ মোৰ পৰীক্ষা ভাল হৈছিলে। সেই বিশ্বাসৰ বাবে মই পুনৰ গোটেইখিনি ৰিচেকিঙো কৰাইছিলোঁ, RTIও কৰাইছিলোঁ, কিন্তু ৰিচেকিঙৰ উত্তৰ তেওঁলোকে একো চেঞ্জ হৈ নাই অহা বুলি ক'লে। আৰু RTI বহি আমি প্ৰায় এসপ্তাহমানৰ আগত পাইছোঁ, তাত আমি দেখিছোঁ লজিক, পলিটিকেল, মানে গোটেইকেইটা বিষয়তে মোৰ বহুতখিনি আশা থাকি গৈছে। তেওঁলোকে মোক পলিটিকেল ছায়েন্সত 100 দি পেলাই তেওঁলোকে পুনৰ 90 কৰি দিছে সকলো কাটি, আৰু লজিকতো মই 100 পাব লাগে, কিন্তু তেওঁলোকে 89 দিছে। ঠিক তেনেদৰে বাকী গোটেইকেইটা ছাবজেক্টতে তেওঁলোকে মোক মাৰ্কছ দি কাটি কাটি পুনৰ কমাই থৈছে। অশেষ কষ্ট কৰিও কষ্টৰ ফল নোপোৱাত শোকত ভাগি পৰিছে ছাত্ৰীগৰাকী। শিক্ষামন্ত্ৰীলৈ তেওঁৰ আহ্বান। মই শিক্ষামন্ত্ৰীলৈ আহ্বান জনাম যে তেওঁ মোৰ বিষয়টো চায়, কাৰণ এনেকুৱা নহয় যে এইটোত মই ভুক্তভোগী, আৰু বহুত ল'ৰা ছোৱালী আছে যোনে এইটোৰ ভুক্তভোগী হৈছে। হয়তো এই বিষয়টো গুৰুতৰভাৱে লওক, তেওঁলোকে শিক্ষাগুৰুসকলেও যাতে গুৰুতৰভাৱে লওক এই বিষয়টো, যে তেওঁলোকে ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ লগত, সপোনৰ লগত খেলি আছে। এখন বহী কেৱল এখন বহী নহয়, এটা ৰিজাল্ট অকল এগৰাকী শিক্ষাৰ্থীৰ নহয়, তেওঁলোকৰ মাক দেউতাক, তেওঁলোকৰ শিক্ষাগুৰু, শুভাকাংক্ষী সকলোৰে আশা ভৰসা থাকে তাত। আৰু অকল মোৰ আশা ভাঙা নাই, মোৰ মা দেউতাৰ আশা ভাঙিছে, শিক্ষাগুৰুৰ আশা ভাঙিছে, এবাৰ নহয় দুবাৰকৈ ভাঙিছে। কিন্তু এতিয়া প্ৰশ্ন হয়, কিয় বাৰে বাৰে ছাত্ৰ ছাত্ৰীৰ শৈক্ষিক জীৱনক লৈ ল'ৰা ধেমালি খেলা হৈছে? হয়তো আৰ্থিক সমস্যা বা সংবাদ মাধ্যমৰ সন্মুখলৈ আহিব নিবিচৰা কিছু কাৰণৰ বাবে এনে বহু ৰদালি এতিয়াও ৰৈ গৈছে পৰ্দাৰ আঁৰত।
নম্বৰৰ পৰা বঞ্চিত হৈও এওঁলোকে একো ক'ব পৰা নাই। পিছে এই ক্ষেত্ৰত চৰকাৰ আৰু শিক্ষা বিভাগৰ আছে বিশেষ দায়িত্ব, কিয়নো পৰীক্ষাৰ সময়ত এক অথবা আধা নম্বৰৰ মূল্য ছাত্ৰ ছাত্ৰীয়েহে বুজি পায়। অসমীয়া প্ৰতিদিন, ডিজিটেল ডেস্ক।